গাইজ মই ক্ৰিষ্টিনাই আপোনালোক সকলোকে মোৰ এটা নতুন ভ্লগলৈ স্বাগতম জনাইছোঁ। 1 তাৰিখে আমাৰ ঘৰত এখাৰ বছৰিকা নাম কৰা হয়, তাৰ কাৰণে বজাৰ কৰিবলৈ যাওঁ বুলি ভাবিছোঁ। এতিয়া মই গা ধুই আহিছোঁহে জাষ্ট। এতিয়া তেনেহ'লে ৰেডি হৈ লওঁ। বহুত দিনীয়া এটা পুৰণি টপ, এইটোকে পিন্ধি যাওঁ বুলি ভাবিছোঁ। এইটো পটককৈ মানে বিচাৰি পালোঁ আৰু এটা ব্লেক কালাৰ ট্ৰাউজাৰ এটাকে পিন্ধি যাওঁ ইয়াৰ লগতে। মই পটককৈ ৰেডি হৈ লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। মই পটাপট ৰেডি হৈ লওঁ। এইটো মইশ্চাৰাইজাৰ মই ঘঁহোঁ এইটো। ছানস্ক্ৰীন বহুত ইম্পৰ্টেণ্ট, আপোনালোকে স্কিপ নকৰিব দেই। আৰু এইটো বডি লোশ্যন অকণমান লগাই লওঁ। এইটো বহুত ভাল হয়, ফ্ৰেগ্ৰেন্সটো বহুত ধুনীয়া। এইটো কি হয়? কোকো বাটাৰ। বহুত ধুনীয়া গোন্ধটো। আৰু এতিয়াৰ কাৰণে এইটো ডট এণ্ড কি লিপ বামটো অকণমান লগাই লওঁ। তাৰপিছত লিপষ্টিক অকণ লগাই যাম বাৰু, লিপটো অকণ মইশ্চাৰাইজ হৈ থাকিব। স্কিন কেয়াৰ কৰি ৰেডি হৈ গ'ল। লিষ্ট বনাইছে, মই আপোনালোকক দেখাম দেই অকণমান। আহিবলৈ লওঁতে বৰষুণ দিছে, একদম টুপটুপকৈ বৰষুণ দিছে। এতিয়া হ'লেও যাবতো লাগিবই, বজাৰটো কৰিব লাগিব, সেইকাৰণে ওলাই মেলি আহিছোঁ। পাপাই গাড়ীখন আনিছে আৰু। ক'ত বজাৰ কৰিমনো? ক'ত? সেই গৰিসাগৰ ফালে? অঁ তাত গৈ ইয়াত মাষ্টনি কৰে KPM-ত। এতিয়া আহিছে আৰু তাই ছুটি হ'ল, তাইক একেবাৰে লৈ মেলি যাম আৰু। এয়া উঠিলহি, এয়া আহিলে। এতিয়া বজাৰ কৰিবলৈ আহি মেলি পেহীহঁতৰ ঘৰত সোমালোঁ অকণমান দেৰি কাৰণে। মা দেখাৰ বোলো দি থৈ যাওঁ। ফুল চুল কৰিছে, পেহাৰ পুৰা খেতি কৰে। সিহঁতৰ একদম বাতৰি কাগজৰ দম পাতি আছে একদম। এয়া আমাৰ মাষ্টনী বাইদেউ, হাই এটা দি দিয়া। Sekolah kok salin sekolah kowe. Ta ko mangko biya. Ta mangko biya aku mangko biya. Mangko biya. Mangko biya mangko. Mangko biya lu ngene? Oi. পালহি বহুত মানুহ আৰু বহুত ডাঙৰ বজাৰ দেই এখন। আজি ফাৰ্ষ্ট টাইম আহিছোঁ মই। Oh my god. থৈ দে।
ফটা পইচা আমাৰ দেউতাৰ ফটা পইচা পাইছে কচু লাগিব নি কাপোৰ আৰু ফোনৰ কভাৰো ওলাইছে তৰমুজ একদম বজাৰ কৰিলে এয়া মোনা লৈছে মানুহ কিন্তু আছে দেই আৰু ডাঙৰ বজাৰ এখন হেল্ল' মাছ বি জলকীয়া আমাৰ বিলাহী বেয়া নহয় কিন্তু দাদা দোকান ফেমাছ কৰি দিছো আমাক 30 টকা দিব আমি ভাবিছিলো বোলে নাই নহয় ঘৰ আহি পালোহি এতিয়া 6:30 বাজিছে আৰু ইয়াতে মই ব্লগটো শেষ কৰোঁ বুলি ভাবিছোঁ যদি আপোনালোকে ব্লগটো চাই ভাল পালে চেনেলটো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব